আমাৰ দুদিনীয়া কাৰ্যসূচী আজি অন্তিম দিন চাহ আৰু প্ৰাক্তন চাহ জনজাতি জলা সমাজৰ চতুৰ্থ ত্ৰিবাৰ্ষিক কেন্দ্ৰীয় অধিৱেশন আমাৰ বিশ্বনাথৰ ধূলিৰ দিৰিঙত হৈছে আৰু ইয়াত বিভিন্ন জিলাৰ পৰা বহু সতীৰ্থসকল ইয়ালৈ আহিছে প্ৰতিনিধি আহিছে যোৱাকালি আমাৰ বিচৰ বাছনি সভাত আমাৰ চৰিফুল আলী ডাঙৰীয়া সভাপতি হিচাপে নিৰ্বাচিত হৈছে আৰু আমাৰ চাঞ্চুল আলী ডাঙৰীয়া সম্পাদক হিচাপে নিৰ্বাচিত হৈছে আৰু মই নিজে চাহ জনগোষ্ঠী জলা সাহিত্য সভাৰ কেন্দ্ৰীয় সভাপতি আৰু ইয়াৰ লগতে তেখেতৰ বলিষ্ঠ পদক্ষেপত ভাল ধৰণে কাম চলি যাব বুলি আমি আশা কৰিছোঁ আৰু আজিৰ অনুষ্ঠানত কি কয় আমাৰ তেজপুৰ লোকসভা সাংসদ পল্লৱ লোজন দাস ডাঙৰীয়া অসম চৰকাৰৰ জাতীয় আয়োগৰ কমিশ্যনৰ উপাধ্যক্ষ ডক্টৰ ৰঞ্জন গগৈ ডাঙৰীয়া চাহ জনগোষ্ঠী সাহিত্য সভাৰ সভাপতি ডক্ট বিশিষ্ট লেখক সঞ্জয় তাঁতী ডাঙৰীয়া আৰু আমাৰ বোৰ্ডৰ চেয়াৰমেন ৰাজ্যিক অমৰ গগৈ ডাঙৰীয়াকে ধৰি কুমাৰীকা কোমোৰাকা ঢাকা সাহিত্য সভাৰ সভাপতি গুৰুন ডাঙৰীয়া বিভিন্ন ব্যক্তি ইয়ালৈ আহিছে বিভিন্ন সময়ত ব্যক্তিছে বিভিন্ন জাতীয় সংগঠন সদৌ অসম ছাত্ৰ সন্থাকে ধৰি আমাৰ ইয়াত কি কয় পি আৰ আই এজেঞ্চিসকল বিভিন্ন ব্যক্তিসকল ইয়াত আহিছে আমি ভাবো যে বৰ্ণা কাৰ্যসূচী এইটো হৈছে ৰাইজে ভাল পাইছে আৰু জনগোষ্ঠীটো আগবাঢ়ি যাব লাগিব জনগোষ্ঠীৰ বিভিন্ন বিভিন্ন কাম আছে আগবাঢ়ি যাবলৈ জনগোষ্ঠীটো কাৰণে হয় আমি এখন স্মাৰক পত্ৰ প্ৰস্তুত কৰিলো আৰু সেই স্মাৰক পত্ৰ আমি এ সাংসদ পল্লৱ লোচন ডাঙৰীয়াৰ জৰিয়তে আমি মুখ্যমন্ত্ৰী মহোদয়লৈ প্ৰেৰণ কৰিছো

ব্ৰিটিছৰ শাসনকালত আমাক সকলোকে এই চাহ বাগিচাত শ্ৰমিক হিচাপে ব্ৰিটিছসকলে ইয়ালৈ আনিছিলে আৰু তেতিয়াৰ পৰাই সমাজখনত আমি সকলোৱে একেলগে বসবাস কৰিছোঁ আজি সমাজখনে সুকীয়াভাৱে এখন সমাজ গঠন কৰি লৈছে কেনেকৈ সামাজিক সমস্যাসমূহ সমাধান কৰিব পৰা যায় কিছুমান বিষয় আছে কেনেকৈ শিক্ষাৰ প্ৰসাৰটো বৃদ্ধি কৰিব পৰা যায় সমাজখনৰ বাবে অৰ্থনৈতিকভাৱে স্বাৱলম্বন কেনেকৈ সমাজখনৰ মাজত কৰিব পৰা যায় আৰু সামগ্ৰিকভাৱে এখন সমৃদ্ধশালী সমাজ নিৰ্মাণৰ বাবে কেনেকৈনো চৰকাৰৰ লগত সামাজিকভাৱে সকলো দিশ সামৰি উন্নয়ন কৰিব পাৰি সেই সম্পৰ্কে আলোচনাৰ বাবে এই অধিৱেশন আৰু এই অধিৱেশনত আজি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহু ব্যক্তি ইয়ালৈ আহিছে বহুত শিক্ষিত ব্যক্তি এই সমাজখনৰ লগত জড়িত আমি সকলোৱে এইটোৱেই বিচাৰোঁ যে বিভিন্ন জাতি জনগোষ্ঠীৰে সমৃদ্ধ যিখন অসম এই অসমখনত যাতে প্ৰত্যেকটো সমাজৰ যাতে উন্নয়ন হওক আৰু আজি অসমৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰত্যেকটো সমাজৰ উন্নয়নৰ বাবে বিভিন্ন সিদ্ধান্ত পৰিকল্পনা বা আঁচনি গ্ৰহণ কৰিছে আমি সেই আঁচনিৰ মাজতে এই জলা সমাজৰো সমস্যাসমূহ যাতে সমাধান কৰিব পৰা যায় এইটো আমাৰ নিশ্চয় প্ৰয়াস থাকিব আৰু তাৰ বাবে আমি সকলোৱে মিলি ভৱিষ্যতে একেলগে কাম কৰাৰো আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ